অফিস আছে বাইদেউ। দৈনন্দিন পেপাৰ অফিস কোনটো বাৰু? এইটো। আহে দিন এনেকৈ চলিছে দৈনন্দিন, যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন, মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে, আপনে ওলে দেখো মিতি পাতিছে, বান্দৰে বুজিছে নাৰিকলৰ মূল, হৰিবোল হৰিবোল ময়ো এতিয়াই টিফিন ঠিক কৰি লৈহে খাইছো। টিফিন নহয় মানে মামী, আমি মামাক বিচাৰি এতিয়া ওলাই যামতো, হঠাৎ ধৰক মামাক পাই গলো, এতিয়া ৰাতিখন ক'তো একো নাপাবও পাৰো যে, সেইকাৰণে টিফিনটো লৈ যাম। বলক মইও যাওঁ না। এই নাই নাই নালাগে, দৰকাৰ হ'লে ৰাতুলক লৈ যাম। তাৰপিছত আহি পাইহে দেখোঁ ছাৰ নাই। তাৰপিছত হুলস্থুল কৰি সকলোকে জনাই দিলোঁ। ৰ'বাচোন, তোমালোকে যে হুলস্থুল কৰিলা, এওঁৰ কিডনেপ হোৱা কথাটো তোমালোকে কেনেকৈ গম পাইছিলা? কিয়? হে মামা কৈছোঁ নহয়, এইবাৰ আমি মালামাল হৈ যাম। এ ৰ, এনেকে ফোনটো ব্যৱহাৰ কৰিব নোৱাৰাকৈ কোনো বন্দীও জেলত নাথাকে। আমাৰ দেশৰ বিখ্যাত পেপাৰৰ সম্পাদকজন যেতিয়া জেলত আছিল আৰু তাৰ পৰাই যেতিয়া সম্পাদকীয় লিখিছিল, তেতিয়াই সেইখন পেপাৰৰ চাৰ্কুলেশ্যন বাঢ়িছিল, মনত আছে? হ'ব, ময়ো সম্পাদকীয়টো ইয়াৰ পৰাই লিখোঁ, কিন্তু ইয়াত এটা টিভি আৰু এচিৰ ব্যৱস্থা কৰ। ঐ চাহ বনা পটাপট। এ বহক না, বহিবলৈ সময় নাই, চাহ দে। আরে ফ্লাক্সত দে। ফ্লাক্সৰ সৈতে খাব নেকি? ক'ত খাওঁ কেলে, বাৰু এফালে বাকী চাৰিকাপ ফ্লাক্সত দে। ক'ত নিব, মানে নাখায় নেকি? ক'ত নিম, কিয় নিম, তোক কেলে ভৰাব দিছোঁ, ভৰাই দে। ৰাতিপুৱা ইমান দৌৰা দৌৰি যে, মানে আপোনালোকৰ ছাৰক বিচাৰি পালে নেকি? ছাৰক বিচাৰি পোৱা হ'লে তোৰ পৰা চাহ আনি খুৱাওঁ নে? আমি সাংবাদিক মানুহ দেচোন, দিনে ৰাতি ৰিপৰ্টৰ পিছফালে ঘূৰি ফুৰিব লাগে। চাহ অলপ হ'লে ভাল হয় আৰু। না না ঠিকে কৈছে, এতিয়া মোৰ দোকানৰ চাহ আয়োডেহী টি ষ্টল, চাহ গুৱাহাটী বিখ্যাত, যিলাকে লৈ যাওক না আৰাম, মাজে মাজে কাম কৰি থাকক আৰু এই ফ্লাক্সৰ চাহটোৰে খাই থাকক। কিন্তু মোৰ মানে বিৰাট দুখ লাগিছে ছাৰৰ কাৰণে, মানে ছাৰলৈ নিব বুলি ভাবিছিলোঁতো, সেইকাৰণে ক'ব খুজিছিলোঁ। কি ক'ব খুজিছিলি? মানে ছাৰে চেনি নাখায়তো, ডায়েবেটিছ আছে যে, মানে যদি ছাৰলৈ নিয়ে এই বিনা চেনি বনাই দিওঁ তই ক'ত ছাৰক পাছ, কিমান টেনশ্যনত আছোঁ। তথাপি এটা কথা বুজিছ, আমাৰ কিন্তু ডায়েবেটিছ নাই, তথাপি চেনি নোখোৱাটো ভাল, এই চেনিটো যে বহুত বেমাৰৰ কাৰণ, বস্তুটো বুজিছনে? এটা কাম কৰ, যি দুকাপ চেনি খালো খালো, বাকী চাৰিকাপ তই চেনি নিদিয়াকে ভৰাই দে।
নেকি উচুপি আছ? উচুপি নাথাকি কি নাচি থাকিব লাগে? নহয়, নাচিব নালাগে। মানে ৰাতিপুৱা তই অলপ যোগা কৰিব পাৰ। তোৰ মূৰটো মই মৰিছো কি চিন্তাত? ঘৰখনত মানুহটো নাই বুলিয়েই নাই। তোৰতো এইবোৰ কথাক লৈ একো টেনশ্যনেই নাই। সকলোকে দেখি এনেকুৱা লাগে যেন মানুহটো নোহোৱাৰ কাৰণে ভালহে পাইছে। মোৰ কিন্তু পুৰা টেনশ্যন লাগি আছে। মানে মাজে মাজে এই যোগা এক্সাৰচাইজ এইবোৰ কৰাৰ কাৰণেহে পাহৰি আছো। ধেমালি নেকি? ভিনদেউ ঘৰত নাই। কিবা খাইছে? ক'ত আছে? কেনেকৈ আছে? যদি কোনোবা ডাঙৰ সংগঠনৰ মানুহে নিছে ভালেই। মানে তেতিয়া খোৱাটো অলপ ষ্টেণ্ডাৰ্ড হ'ব। কিন্তু যদি কোনোবা যা আঁতৰি যাব কৈছো ইয়াৰ পৰা আঁতৰি যা। মোৰ যে মনত মানুহটোক লৈ কি কি বেয়া চিন্তা আহি আছে মইহে জানো। বেয়া চিন্তা বুলি নক'বিচোন, বুকুখন ঠিপিংকৈ মাৰে। কেনেবাকৈ যদি পইচা চইচা দিব নোৱাৰিলে মাৰি পেলাব নেকি? আঁতৰি যাব কৈছো আঁতৰি যা, নহ'লে মই তোক মাৰিম। মই ভিন্দৰ কথা চিন্তা কৰিলেও বেয়া পাওঁ। বা চেনি নিদিয়াকৈ দিছে নে নাই? মানুহটোৰ যিহে চুগাৰৰ প্ৰব্লেম। বিনা চেনি চাহ খায়? ফ্লাক্সত নিছে। তোৰ দোকানৰ পৰা ইহঁতে বিনা চেনি চাহ খায়? নাখায়। ফ্লাক্সত বিনা চেনি চাহ নিছে আৰু বিনা চেনি চাহ চাৰে খায় আৰামত। অভিতিয়ে নিচা নেপেলাগাহে। মোৰ অনুমান ঠিকেই আছিল। ইহঁত দুটাৰ ওপৰতেই মোৰ সন্দেহ আছে। ইহঁতক ধৰিলেই কেছ খালাচ হ'ব যেন পাইছোঁ। ছাৰ, মই কৈছোঁ বুলি নক'ব। কি? তইতো ক'লি সি তোৰ দোকানৰ পৰা বিনা চেনি চাহ নিছে বুলি যদি ছাৰে নকয় তেন্তে ছাৰে তাৰ পৰা কথাটো কেনেকৈ উলিয়াব? আহ, তই আমাৰ সাক্ষী আছ। নাই ছাৰ, সিহঁত মোৰ ৰেগুলাৰ কাষ্টমাৰ। মোক বেয়া পালে ছাৰা অফিচত মোৰ কাষ্টমাৰ ভাগি যাব। আৰু মইতো আপোনালোকে সুধিছে কাৰণেহে কৈছোঁ। বিনা চেনি চাহ কি অকল চাৰে খায়, বেলেগেও খায়? অঁ, কান্ধুলি মাছৰ নিচিনা যে উল্টা পাল্টা মাৰিছ। নহয়, মানে কথাটোহে কৈছোঁ। মানে ধৰক এতিয়া সিহঁত দুটাই মানে চেনি বাদ দিছোঁ বুলি কৈছে হে, আৰু সাংবাদিক মানুহ ফ্লাক্সৰ চাহ নিছে, মানে কামৰ মাজে মাজে চাহ খাই থাকিব আৰু ন? হ'ব, তই চিন্তা কৰিব নালাগে, মই কি কৰিব পাৰোঁ চাওঁ। খাওঁ কুচিয়া। নহয় ছাৰ, দহত দিয়া। ব'লক ব'লক। কথাখিনি কৈ ভুলেই কৰিলোঁ নেকি? এই খোৱাব ঠিকেই কৰি আছেনে? কোনে? ছাৰে। ছাৰ ক'ত? কিয়? তই ছাৰক চাহ দি আহিছ? এতিয়া ক'ৰ পৰা আহিলেও পাহৰিলি না? অ' ছাৰ, মই ছাৰকে বেছি ফুৰিছোঁ। বেপাৰ চবতে ছাৰৰ খবৰ। ৰাতি যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন। ৰাতি যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন। কিডাল কৰিবি, কিডাল কৰিবি তই? বাৰে বাৰে ইয়ালৈ আহি সোনকালে মুকলি হ'ব, সোনকালে ঘৰলৈ যাব পাৰিব, সেইবোৰহে কৈ আছো। অহ' মামা, ছিটুৱেশ্যনটো বুজানা, মোৰ মাথাৰ কামাল দেখিলা? আৰে, পেপাৰৰ চাৰ্কুলেশ্যন বঢ়াবলৈ বাধ্য হৈ গৈছোঁ, আৰু এতিয়া যেনিয়ে যাওঁ তাতে আপোনাৰেই আলোচনা। ছাৰ একেবাৰে হিৰো হৈ গৈছে এইকেইদিনত। আপোনাৰ যি ডাঙৰ ডাঙৰ ফটো লগাইছোঁ, সেই মানুহে এতিয়া আপোনাক ঘৰে ঘৰে একেবাৰে গলিয়ে গলিয়ে চিনি পায়। একদম, সেইটোৱেইতো এতিয়া বিপদ। আৰে মামা, আপুনি বিন্দাচ থাকক না, মই আৰু এটা পৰিকল্পনা কৰি আছোঁ। আৰু পৰিকল্পনা কৰি মোক ইয়াত গেলি পচি থাকিবলৈ নিদিবি? ইফালে পুলিচে বা আৰু কি বিহু দেখুৱাই? অ' ছাৰ, আপুনি চিন্তা নকৰিব, আমি পুলিচৰ চকুত ধূলি দি একেবাৰে ক'লা কাপোৰ বান্ধি থ'ব লাগিব, বুজিছে? ঐ, তাৰ পাছৰ পৰিকল্পনা ক। আমি মানুহজনৰ এতিয়ালৈকে কিয় সংসূত্ৰ উলিয়াব পৰা নাই?
যিটো সংগঠনে অপহরণ করেছে সেই সংগঠনটো আর পুলিশের জুমুঠি মানে প্রতিকৃতি দাহ করে জনসাধারণে আন্দোলন প্রতিবাদ করবলে রাজপথত ওলাই আছে বলে কেটামান নিউজ করে দিলে হল। হেৰু, পুলিশে যদি জোরদার অনুসন্ধান করে মোক যদি বিচারি পাই যায় ভাল হে, ভালেও পাব। আমি ধরা নপরিলে হল। আৰু অবশ্যই এটা কথা, তেতিয়া কিন্তু আপনি অল্প অ্যাক্টিং করব লাগিব। কি অ্যাক্টিং? সেইবোৰ মই নাজানো স্যারও, চিন্তা নকৰিব। গাঁৱত মই ডাঙৰ এক্টৰ আছিলোঁ, আৰে মই শিকাম তো। হ'ব, সব হ'ব। অৱশ্যে আপোনাক আৰু অলপ ধৈৰ্য লাগিব। গৰমত চাইকেল মাৰি মাৰি পাগল হৈ গৈছো। হয়নে? শুনা মতো আ তেনেহলে বিচি দিওঁ। বিচনি নাই নহয়, খোৱাতে কি মা চাত বহুৱাই লৈ। হে ছাৰ, ধেমালি বাদ দিয়কচোন। কি হ'ল? নহয় ছাৰ, লাজ কিয় দিয়ে? কেলে মাতিছে কওক, কিয় ৰখালে? মোৰ ডিউটি দেখোন কিমান আপুনি জানে। চাদা খাওঁ। এতিয়া মানে চাদা খাবলৈ ৰখালে? এই গৰমত কিন্তু মই ছাৰ য'তে ত'তে খজুৱাই মেলি জিতি কৰি আছো। তোৰতো আৰু ডিউটি বাঢ়িছে ন ছাৰ, থাকোঁতেই এইটো অৱস্থা, নাথাকোঁতেতো আৰু বাঢ়িবই। কিয়? তাৰমানে তেখেতৰ সকলো দায়িত্ব তই চম্ভালি আছ নহয়নো কি? আচ্ছা ৰচোন, বাহিৰৰ খবৰ কেনেকুৱা? মানুহটো নাই, কেনেকুৱা হ'ব আৰু, আছে কান্দি কাটি। পাছে ছাৰক চাহৰ লগত খোৱা বস্তু কি দি থৈ আহিলি? হেৰি নহয়, বিনা চিনি চাহে দিছতো। খোৱাব ঠিকেই কৰি আছেনে? কোনে? ছাৰে। ছাৰ ক'ত? কিয়, তই ছাৰক চাহ দি আহিছ? এতিয়া ক'ৰ পৰা আহিলিও পাহৰিলি না? অ' ছাৰ, মই ছাৰকে বেছি ফুৰিছোঁ। পেপাৰ চবতে ছাৰৰ খবৰ। বাপ ৰে, কৈছো নহয়, এইকেইদিন আমাৰ পেপাৰ বিচাৰি বিচাৰি মানুহবোৰে পাগল কৰি দিছে, চবতে ছাৰৰ ফটো। তেখেতকতো বিক্ৰী কৰি থকাৰ নিচিনা হৈছে। অ' ছাৰ, লাগিলে টেমাটো দিওঁ, আপুনি বনাই খাওক, মোৰ কিন্তু বিৰাট গৰম উঠিছে। বুজোন বুজ, বাইদেউ আছে নহয় তাত, বা গৰমে কিমান ডিগ্ৰী চেলচিয়াছ পাইছে। বল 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 যা। বিশাল এখন ৰদে পুৰা শুকান পথাৰত যেনে এজোপা লেঙুঠা গছ, কেৱল দুবাহু মেলি চাই আছো আকাশলৈ। কেতিয়া বৰষুণ দিব? ৰিমজিম এজাক কোমল বৰষুণ, কেতিয়া সেউজীয়া হ'ব গছডাল? পানীৰে উপচি পৰিব পথাৰখন, গৰ্ভৱতী হ'ব পথাৰ। আপুনি কবিতা শুনাইছে মানে কবিতা মাতিছে? নাই শুনোৱা, মাতিবও খোজা নাই। তেতিয়া এইবোৰ কি আছিল? ওলাইছে নিজে নিজে, আপুনি নিশ্চয় জানে। আচলতে আবেগ উপচি উঠি পাৰ হৈ ভাঙি আহিলে সেই ৰূপ লৈ গল্পৰ। আপুনি বোধকৰো বুজা নাই যে মোৰ মানুহজন নোহোৱা হৈছে, মই কেনেকৈ আছোঁ মইহে জানো। বিশ্বাস কৰক, মই বুজি পাইছোঁ, আৰু তেখেতসকল আপোনাৰে মানুহ নহয়। কি? তেখেতৰ এই সমাজখনৰ প্ৰয়োজন আছে, তেখেত আমাৰ সকলোৰে। মই আপোনাৰ মনৰ কথাখিনি বুজি মোৰ অনুভৱত তিয়াই চাইছোঁ। কথাটো বুজি পাইছেনে? বুজিছোঁ, চাহত তিয়াই তিয়াই ব্ৰেড খোৱাৰ দৰে। ঠিকে কৈছে,
আপোনাৰ ত্যাগৰ অনুভৱ মই কৰিছোঁ। এজোপা লঠঙা গছৰ দৰে আপুনি দুবাহু মেলি আকাশলৈ বাট চাই চাই ৰৈ আছে। মই গছ গছ একো নহয় ৰ'ব, ইফালে 1 কোটি টকা গটাব নোৱাৰি মই কিমান টেনশ্যনত আছো। মই কিন্তু এতিয়া বাহিৰে বাহিৰে গা ধুবলৈ যাম, আপুনি বহক গৈ। মই তহঁতৰ ঘৰত কিবা ভিক্ষা চিক্ষা খুজিবলৈ অহা মানুহ বুলি ভাবিছ নে টকা ধাৰলৈ নিবলৈ অহা মানুহ বুলি? নহয়, ঘামি জামি আহিছো যে। বাইদেউ আছে চাগে, হয়নে? চলমান খানটো হ'ব, মই তোক বিচাৰিহে নাই, বায়েৰকে বিচাৰি আহিছো। যা মানুহজনী অকলে অকলে চাগে কি কৰি আছে, চাই আহোঁগৈ। চাওক মিছেছ হাতীমৰীয়া, মই বুজি পাওঁ 1 কোটি টকাটো ডাঙৰ কথা নহয়। প্লিজ এতিয়া আৰু আপুনি এইটো বিষয়তো কবিতা নুশুনাব। ইফালে পুলিচে বা কি কৰি আছে? অহ, আপোনাৰ নাম লওঁতে আহি পাইছে, বহকচোন। GMD গুণমণি ডেকা, আপুনি মোক মনত পেলাইছিল? মোৰ মানুহটোক এতিয়ালৈকে আপোনালোকে কিয় আনি দিব পৰা নাই? এইগৰাকী মানুহে 1 কোটি টকা দিও নিজৰ হেঁপাহ, সপোন, নিজৰ অস্তিত্ব হিৰোৰ সেন্দুৰ। বুজি পাইছো, গিৰিয়েকৰ কথা কৈছেতো, অভিমন্যু হাতীমৰীয়া। হয়তো সপ্তৰসীয়ে বেৰি মৰা অভিমন্যুৰ দৰে তেখেতে এতিয়াও যুঁজি আছে। তেখেতক কি সেই 1 কোটি টকা দিহে আনিব পাৰিব নেকি? আৰক্ষীৰ কি এয়া ভূমিকা? কিন্তু হাতীমৰীয়াৰ কাৰণে আপোনালোকে কিয় ইমান চিন্তা কৰি আছে? নহয় মানে আপোনালোকক কোনো একো কোৱা নাই। কি পালে, ক'ত আছে, কেনে আছে তেওঁ? আপুনি সোনকালে কওকচোন, যেনে বৰ্জ্য গৰ্জ্যৰ দৰে লাগিছে আপোনাৰ কণ্ঠ। নহয়, তেখেত সোনকালে আহিব, আমি ইতিমধ্যে অনুসন্ধান পাইছো। আৰু তেখেতে বিনা চেনি চাহ খায় নহয়, হয়নে? হয় হয়, যি টি খাই চুগাৰ বাঢ়িছে নেকি? নাই নাই, বিনা চেনি চাহে দি আছে, এই আমাৰ অফিচৰ কাষৰ চাহ দোকানখনৰ পৰা। মানে আপুনি কি কৈছে মই বুজা নাই। উফ, আপোনাৰ কথাৰ পাহিবোৰ খুলক। কৈ আছো, জনাবলৈকে আৰু জানিবলৈকে আহিছো। দেৰি, একেবাৰে নিৰ্বাসন দিয়াৰ দৰে লাগিছে দেই, যেন তাহানিৰ সেই কলীয়া পানী খাই দিলে। নে কাৰোবাৰ সৈতে কথা পাতিব পাৰিছো, নে মোবাইলত ব্যস্ত হ'ব পাৰিছো। তেখেতে এই ফটোখনৰ লগতে কথা পাতি থাকে। বৰ কোমল অন্তৰৰ মানুহ যে, কাব্যঞ্জলিৰ শিতানতে তেখেতৰ জীৱ। ক'বলৈ দিয়কচোন আয়ু দেহি, এতিয়া দুখতে কান্দি কান্দি কোৱা কথাকেইটা বৰ শলা লাগিছে। ৰ'বচোন, তাৰমানে আপোনাৰ মতে তেখেতৰ সকলো কথাই আপুনি জানে? GMD মিছা নামাতে, তাকো আপোনাৰ সন্মুখত মেডাম। তেখেতক মই আপোনাৰ সন্মুখত অতি সোনকালে হাজিৰ কৰাম। কিন্তু তেওঁক অপহৰণ কৰিলে কোনে? আপুনি কি কি? মই ক'ব খুজিছো, আপুনি অলপ ধৈৰ্য ধৰকচোন, সকলো ওলাব। কোনে বিনা চেনি চাহ খুৱাই তেখেতক এতিয়াও আপ্যায়ন কৰি ৰাখিছে? কোনে সম্পত্তিৰ আশাত, টকাৰ লোভত বা বহুত কিবা কিবি লোভত তেখেতৰ ওচৰত দুখ লগাৰ ভাও ধৰি তেখেতক অপহৰণ কৰি ৰাখিছে মোৰ জনা আছে। বাৰু মেডাম, এই কথাটোৰ বাবে সুবিধা পালেই মই আহি থাকিম, আপুনি সহযোগ কৰিব। অতি সোনকালে পৰ্দা ফাঁচ হৈ আছে, মনত ৰাখিব GMD।
গুণমণি ডেকা ঘাটিয়া মাল ডিপাৰ্টমেণ্টৰ আকৌ লগ পাম আহিছোঁ ৰাতি যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন মেকুৰীৰ ডিঙিতে টিলিঙা বাজিছে আপুনি ওলে দেখো মিতি পাতিছে বান্দৰে বুজিছে নাৰিকলৰ মূল হৰি বুল হৰি বুল হৰি হৰি বুল ৰাতি যাই আহে দিন এনেকৈ চলিছে দৈনন্দিন চলিছে